কাচকল বা পোৰা কলৰ এনে এবিধ সুস্বাদু ব্যঞ্জন আপোনালোকে খাইছেনে? আমাৰ কেতিয়াবা কি হয়, পাচলিবিলাক একেটা ডিজাইনত একঘামিকৈ খাই থকা হয় নহয়নে? আৰু আমনি লাগে। তেতিয়া আপুনি অলপ বেলেগ ধৰণৰ টুইষ্ট দিব পাৰে। আহকচোন আজি মই কেনেকৈনো বনালোঁ তাকে চাব। আমি ইয়াত বেছি সময় নকৰোঁ, খুব কম সময়ত বনাব পাৰি। মই 2টা কাচকল লৈছোঁ। কাচকলকেইটা অলপ পুৰঠ আৰু বুঢ়া হ'লে ভাল। এনেদৰে বাকলি গুচাই ল'ব। খুব সাধাৰণ কিন্তু খাবলৈ অতি সুস্বাদু হয়। আৰু ডাঠ নকৰিব, এনেদৰে মই দেখুওৱা ধৰণে অলপ পাতল পাতলকৈ কাটি ল'ব। মই পিচকেইটা দেখুৱাই দিছোঁ কেনেদৰে কাটিব লাগে। আৰু দুয়োটা এনেদৰে মই কাটি ল'লোঁ। হালধি অলপ বেছিকৈয়ে দিছোঁ আৰু নিমখ জোখ অনুপাতে দি প্ৰতি পিচ কাচকলত লগাকৈ ভালদৰে সানি ল'ব। আৰু তেল দিব। পকিবলৈ দি থাকোঁতে মই এটা আলু কাটি ল'লোঁ। আলুৰ লগত অতি সুস্বাদু হৈ পৰে। আলুটো পাতল পাতলকৈ মিহিকৈ কাটি ল'ব। আৰু কাচকল কিটুকুৰা আনদিনাখনতকৈ অলপ বেলেগ ধৰণে বনাওঁ আহকচোন। এনেধৰণে ফ্ৰাই কৰি ল'ব। সৰহ সৰহকৈ দিব পাৰিব। ইয়াতকৈ সৰহকৈ আপুনি দিব পাৰে যদি প্ৰতি পিচ ভালদৰে লুটিয়াই দিব পাৰে। মই প্ৰথমতে কমকৈ আপোনালোকক ফ্ৰাই কৰি দেখুৱাইছোঁ। এনেদৰে ভালকৈ লুটিয়াই দিব যাতে দুয়োটা ছাইড ধুনীয়াকৈ ৰঙচুৱা হয়। দেখিছে প্ৰায় ৰঙচুৱা হৈ আহিছে। এনেদৰে ফ্ৰাই কৰি ল'লে আপোনালোকে নিশ্চয় পিছত মন কৰিব কিমান ধুনীয়া হয় চব্জিখন। আৰু এইটো জোখত আপোনালোকে নমাই পেলাব। বেছি ক'লা হৈ যাবলৈ নিদিব, কাৰণ অতিৰিক্ত জ্বলি গ'লে বস্তুবিধৰ সোৱাদ নাথাকে নহয়নে? আলু খুব সোনকালে ৰঙচুৱা হৈ পৰে। এয়া দেখিছে কিমান সুন্দৰকৈ ফ্ৰাই কৰি ল'লোঁ। আৰু বাকী থকা গোটেইখিনি একেলগতে ফ্ৰাই কৰি ল'ম। দেখিছে? আৰু সেই একেটা জোখতে ৰঙচুৱা কৰি নমাই থ'ব। গোটেইখিনি ফ্ৰাই কৰা হৈ গ'ল। কেতিয়াবা কিছু বস্তুত অলপ তেল বেছিকৈ দিলে খুব ভাল লাগে। আৰু কাচকলৰ যিটো আঠা আঠা এটা ভাৱ লাগে নহয়নে? আৰু এনেদৰে ফ্ৰাই কৰি ল'লে কিন্তু সেই ভাৱটো নাথাকে। প্ৰথমতে মই সেইখিনি তেলতে পিঁয়াজ দিলোঁ, তাৰপিছত নহৰু আদা থেঠেলিয়াই লোৱা দিলোঁ। একেবাৰে কম মছলাত বনাম। আৰু জলকীয়া কেইটামান, কেঁচা জলকীয়া কাটি দিলোঁ আৰু তেজপাত এখিলা দিলোঁ। হালধি সদায় মই তেলতে দিওঁ, আপোনালোকে নিশ্চয় মন কৰে, কাৰণ খুব ধুনীয়া ৰং আহে। তৰকাৰীখনৰ সুগন্ধ আনিবৰ বাবে মই তাত জিৰা এচিকুট, ধনিয়া গুড়ি এচিকুট আৰু গৰম মছলা এচিকুট দিছোঁ। খুব ধুনীয়া গোন্ধ আহে। আৰু কাচকলখিনি এনেদৰে দি ল'ব আৰু মিলাই দিব। আৰু কাচকলত মছলাৰ গোন্ধটো সোমাবৰ বাবে এনেদৰে অলপ দেৰি ঢাকি থৈ দিব। আগতে যিহেতু আমি কাচকলত নিমখ দিছিলোঁ, সেয়েহে জোখ অনুপাতে নিমখ দি পেলাই পানী দিব। পানী বেছি নিদিব। আৰু কাটি লোৱা মান ধনিয়া অলপ দি দিছোঁ। এইটো কথাই নাই, কিন্তু খুব ধুনীয়া গোন্ধ আহিবৰ বাবেহে মই তাত দি দিছোঁ। আৰু ৰঙৰ বাবে নহয়, জ্বলাৰ বাবে মই তাত ঘৰতে খুন্দি লোৱা জলকীয়া দিছোঁ। অথচ ৰং নাই, আমি ইয়াত ৰঙৰ জলকীয়া গুড়ি দিয়া নাই আৰু অতিৰিক্ত মছলাও দিয়া নাই। কিন্তু কাচকল ফ্ৰাই কৰি লোৱাৰ কাৰণে কিমান ধুনীয়া ৰং আহিছে আপোনালোকে আঞ্জাখন দেখিলেই ধৰিব পাৰিব। আপোনালোকে ৰুটি, ভাত যিহৰ লগতে মন যায় পৰিৱেশন কৰিব পাৰে। বহুত লোক আছে কাচকল খাবলৈ একেবাৰে বেয়া পায়, আঠা আঠা এটা ভাৱ আহে কাৰণে। আৰু কিছুমান ল'ৰা ছোৱালীয়েতো একেবাৰে নাখায়। এনেদৰে ঘৰতে এবাৰ বনাই দিবচোন, খুবেই ভাল পাব।
আৰু আঠা ভাৱটো একেবাৰে নাথাকে, অন্য এটা জুতি আহে। এই জুতি নিশ্চয় মোৰ বিশ্বাস আপোনালোকে ভাল পাব। আপোনালোকে বাৰু ভিডিঅ'টো কেনে পালে মোক জনাবলৈ নাপাহৰিব। লাইক কৰিব, কমেণ্ট বক্সত কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব যদি ভাল পায়। আৰু যিসকল নতুন ভিউৱাৰ্ছ তেওঁলোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে আৰু কাষতে থকা বেল বটনটো টিপি ৰাখে, তেতিয়া আহিবলগীয়া ভিডিঅ'সমূহৰ সম্ভেদ পাব।